নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে XpresBees ডেলিভাৰী বিভাগৰ ফালৰ পৰা ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ব্ৰাঞ্চ ইনচাৰ্জৰ বিভাগত অপাৰেচনৰ কাৰণে পোষ্ট মুকলি কৰিছে জব লোকেশন হৈছে গুৱাহাটী অসম আৰু এই পোষ্টৰ কাৰণে এলিজিবিলিটি গ্ৰেজুৱেট বিচাৰিছে লগতে 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অপাৰেচন লজিষ্টিক আৰু লাষ্ট মাইলৰ ওপৰত কি স্কিল বিচৰা হৈছে ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড টিম মেনেজমেন্ট স্কিল থাকিব লাগিব আপোনালোকৰ proficient in MS Excel and MS Office analytical and problem solving abilities তো এখিনি আপোনালোকৰ কি স্কিল বিচৰা হৈছে এই জবটোৰ কাৰণে স্যালাৰি নেগেটিবল পোষ্টটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব যি সকলে এই পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 24 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোম ক্ৰেডিট ইণ্ডিয়া ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ডিস্ট্ৰিক্ট সেলছ মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্টটো আছে সিনিয়ৰ ডিস্ট্ৰিক্ট সেলছ মেনেজাৰ তাৰ পিছতে আছে টিৰিটৰি সেলছ মেনেজাৰ জব লোকেশন সমূহ হৈছে কাছাৰ কৰিমগঞ্জ হাইলাকান্দি ডিব্ৰুগড় তিনচুকীয়া লখিমপুৰ জুৰহাট ধেমাজি শিৱসাগৰ হুজাই নগাঁও শোণিতপুৰ কাৰ্বি আংলং ইষ্ট কামৰূপ নলবাৰী দৰং উদালগুৰি আৰু মৰিগাঁও তো বহুকেইটা লোকেশনত এই পোষ্টসমূহ মুকলি কৰা হৈছে বহুতে নৰ্থ লখিমপুৰ নগাঁও জব বিচাৰি থাকে তো আপোনালোকে যদি আগ্ৰহী হয় ইয়াতে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এই জব কেটা কৰা বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 25 পৰা 45000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইয়াৰ লগতে ফিউল এলাউন্স গাড়ী তেল দিয়া হ'ব 3000 টকাকৈ প্লাস আনলিমিটেড পাৰফৰম্যান্স ইনসেন্টিভ তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে আপোনালোকে ফিউল এলাউন্স পাই যাব 3000 টকাকৈ প্ৰতি মাহে প্লাস আনলিমিটেড আপোনালোকৰ পাৰফৰম্যান্স ইনসেন্টিভ দিয়া হ'ব কামৰ ওপৰত ভিত্তি কৰি আনলিমিটেড আপোনালোকৰ ইনসেন্টিভ এটা পাই যাব তো যি সকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইয়াতে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে আগ্ৰহী সকলে ৰেসপন্সিবিলিটিজ সমূহ পঢ়ি ল'ব ভালদৰে যদি এলিজিবল হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 25 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিৰি ভাসু লজিষ্টিক লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে জুনিয়ৰ ডিপোৰ্ট ইনচাৰ্জৰ বিভাগত জবটো মুকলি কৰা হৈছে গুৱাহাটী লোকেশনৰ ফালৰ পৰা কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে এলিজিবল ক্যান্ডিডেট সকলে ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে বা পঢ়ি চাই ল'ব এই পোষ্টৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ওয়্যাৰহাউস ডিপোৰ্ট অপাৰেচনৰ ওপৰত ইয়াৰ লগতে SAP নলেজ ইজ মেন্ডেটৰী এক্সপেৰিয়েন্স ইন স্পেয়াৰ পাৰ্টস অটোমোটিভ লজিষ্টিক প্ৰিপেয়াৰ তো এখিনি আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে লগতে যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু 1 পৰা 3 বছৰ ওয়্যাৰহাউস বা ডিপোৰ্ট অপাৰেচনৰ ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব আৰু SAP ৰ ওপৰত নলেজ থকাটো বাধ্যতামূলক তো যি সকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনত এপ্লিকেশন জুনিয়ৰ ডিপোৰ্ট ইনচাৰ্জ বুলি গুটে মেনশন কৰি দিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 24 জুলাইলৈকে যদি পোষ্টটো শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মঞ্জুশ্ৰী ইনোভেশন প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে সব লোকেশন নৰ্থ গুৱাহাটী আমিনগাঁও আৰু গৰৈপুৰত এই পোষ্টটো মুকলি কৰা হৈছে
ইয়াৰ কাৰণে ইলিজিবিলিটি বিকম এমকম CA ইণ্টাৰ্ণ আৰু CWA ইণ্টাৰ্ণ বিচৰা হৈছে তো যিসকলে এই কোৱালিফিকেশ্যনসমূহ কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে এক্সপিৰিয়েন্স বিচৰা হৈছে কা ফাৰ্ম কা ইণ্টাৰ্ণশ্বিপ আৰু CWA ওপৰত প্ৰফিচিয়েন্ট বিচৰা হৈছে টেলি এক্সেল একাউণ্টিং টেক্সন এণ্ড কমপ্লেইন্স তো এইখিনিৰ ওপৰত আপোনালোকৰ প্ৰফিচিয়েন্ট থাকিব লাগিব স্যালাৰি নিগেটেবল বেছ অন ইণ্টাৰভিউ তো ইণ্টাৰভিউত আপোনালোকক স্যালাৰিটো জনাই দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 24 জুলাই লৈকে পোষ্টৰ কাৰণে যদি আগ্ৰহী হয় সো প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নেপাহৰিব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব আৰু আপোনালোকৰ কাৰণে মই যিসমূহ জব লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ বা আপোনালোকক যদি ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অসম ডাউনটাউন ইউনিভাৰ্চিটি ফালৰ পৰা অসমত এই পোষ্টটো মুকলি কৰা হৈছে অসমত যিখন ডাউনটাউন ইউনিভাৰ্চিটি আছে তাৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে ডিপাৰ্টমেন্ট ইনফৰমেশন টেকনলজি ডিপাৰ্টমেন্টৰ আন্ডাৰত পোষ্টসমূহ মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে অফিচাৰ সিনিয়ৰ এক্সিকিউটিভ আৰু এক্সিকিউটিভ বিভাগত এপ্লিকেশন সাপোৰ্টৰ কাৰণে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ এক্সিকিউটিভ বিভাগত পোষ্ট আইটি হাৰ্ডৱেৰ এণ্ড নেটৱৰ্কিংৰ কাৰণে তাৰ পিছতে আছে সিনিয়ৰ এক্সিকিউটিভ আৰু এক্সিকিউটিভ অডিও এণ্ড সাউণ্ড সিস্টেমৰ কাৰণে ইয়াৰ কাৰণে মিনিমাম ইলিজিবিলিটি বিচৰা হৈছে অল পোষ্টৰ কাৰণে মিনিমাম 1 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচাৰিছে আৰু শিক্ষাগত অৰ্হতা MCA BTech BCA BSc IT CS ইকুইভ্যালেন্ট বিচৰা হৈছে তো এইখিনি শিক্ষাগত অৰ্হতা এই পোষ্টসমূহৰ কাৰণে বিচৰা হৈছে যিসকল আগ্ৰহী হয় এলিজিবল ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতি আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 24 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে যোগা ইনষ্ট্ৰাক্টৰ মৰ্নিং ক্লাसेसৰ কাৰণে পোষ্ট মুকলি কৰিছে যোগা ইনষ্ট্ৰাক্টৰৰ বিভাগত মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব যোগা শিকোৱা প্ৰিফাৰেন্স পাই যাব যিসকল ক্যান্ডিডেট নাৰেংগী পানীখাইটি চন্দ্ৰপুৰ এৰিয়া ক্যান্ডিডেট তেওঁলোকে যদি জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ লগতে মাষ্ট হেভ এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰাণায়ামা এণ্ড হেল্থ যোগাৰ ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9101971499 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 23 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কাঠমিস্ত্ৰী এণ্ড ক্ৰো ফাৰ্নিচাৰ ফেক্টৰী গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফাৰ্নিচাৰ ফেক্টৰী ফালৰ পৰা কাঠমিস্ত্ৰীৰ লগতে বহুতো পোষ্ট মুকলি কৰা হৈছে ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰিছে সুপাৰভাইজাৰ বিভাগত যাৰ কাৰণে 8 পাস 10 পাস গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব তাৰ পিছতে কাৰ্পেন্টাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছতে পেইন্টাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ফেব্ৰিকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে সোফা মিস্ত্ৰী টেইলৰ আৰু মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব লগতে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব আৰু যোনসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে এই পোষ্টসমূহৰ কাৰণে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব পোষ্টসমূহৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতি আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব আৰু লগতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে এই পোষ্টসমূহৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9395487889 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 24 জুলাই লৈকে পোষ্টসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এপোলো ক্লিনিক জুটিকুছি
লাল গণেশ গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে জিএনএম নাৰ্ছৰ বিভাগত মেল ফিমেল দুয়োসকলে আবেদন কৰিব পাৰিব এই পোষ্টটোৰ কাৰণে 3 বছৰ এক্সপিৰিয়েন্স লগতে টিএমডি নলেজ বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ফাৰ্মাসিষ্টৰ বিভাগত আৰু ইয়াৰ কাৰণে 1 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিজিটেল মাৰ্কেটিং এক্সিকিউটিভ বিভাগত যদি পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9401043940 এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাসমূহ সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু হোৱাটছআপত আপোনালোকে পোষ্টটোৰ নেম মেনশন কৰি দিব যেতিয়া পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ